প্ৰিয় দৰ্শকসকল, আপোনালোক সকলোকে অনলাইন স্কুল অসম ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এই চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকন টিপি অল নটিফিকেশ্যন কৰি ল'ব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকে অনলাইন ছিংগল ট্ৰান্সফাৰ কেনেকৈ কৰিব সেই বিষয়ে আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক বুজাই দিম। আপোনালোকে প্ৰথমতে ক্ৰম ব্ৰাউজাৰটো ওপেন কৰিব লাগিব। এতে লগইন কৰিব HRMS assam.in ওপৰৰ এটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে দিছ ৱেবছাইট ইজ নট কম্পেটেবল ফৰ মোবাইল ডিভাইচ এইখিনি দেখাব। তাৰপিছত আপুনি ওপৰৰ ৰাইট সাইডত কৰ্নাৰত থকা 3 ডটত ক্লিক কৰি দিব। 3 ডটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে তলত ডেস্কটপ সাইটটো আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ৱেবছাইটটো খোল খাই যাব। তেতিয়া আপোনাৰ ওপৰত কৰ্নাৰত দুটা অপচন আছে, এটা আছে লগইন আৰু এটা ক্ৰিয়েট একাউণ্ট। লগইনত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড লগতে কেপচা বহুৱাই ক্লিক কৰিব লাগিব। মই প্ৰথমতে ইউজাৰ নেমটো বহাইছোঁ। তাৰপিছত পাছৱৰ্ডটো দিছোঁ। তাৰপিছত কেপচাটো দিছোঁ। কেপচা মাৰাৰ পিছত আমি লগইন কৰিম। লগইন কৰাৰ লগে লগে আপোনাৰ পেজটো এনেকৈ খোল খাব। পেজটো খোল খাব আৰু ইফালে বাওঁফালে চাব আপোনালোকে ডেছবৰ্ড আছে, প্ৰফাইল আছে, মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট আছে, জেনেৰেল ট্ৰান্সফাৰ আছে। আপোনালোকে যিসকলে ছিংগল ট্ৰান্সফাৰ কৰিব বিচাৰে তেওঁলোকে জেনেৰেল ট্ৰান্সফাৰত ক্লিক কৰিব। জেনেৰেল ট্ৰান্সফাৰ ক্লিক কৰাৰ লগে লগে ইফালে প্লাছ ৰিকুৱেষ্ট বুলি লিখা উঠিব। ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব। এই পেজটো আপোনালোকে ভালকৈ চাই লওক। আপোনালোকে যিবিলাক ফিল আপ কৰিছিলে সববিলাক আছে। এতিয়া আপোনালোকে ফিল আপ কৰিবলগীয়া বেছি নাই। আপোনালোকে জাষ্ট প্ৰথমটো কলামত আছে, ইয়াতে মই ডাঙৰকৈ দেখাইছোঁ, টিচাৰ সিকিং ট্ৰান্সফাৰ টু ডিষ্ট্ৰিক্ট। আপুনি কোন ডিষ্ট্ৰিক্টত ট্ৰান্সফাৰ হ'ব বিচাৰিছে ইয়াতে আপুনি সিলেক্টত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াতে এনেকৈ ডিষ্ট্ৰিক্টৰ নামবিলাক আহি যাব। আপোনালোকে ইয়াতে যিটো ডিষ্ট্ৰিক্টত ট্ৰান্সফাৰ হ'ব বিচাৰিছে এই ডিষ্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰি ল'ব। মই ইয়াতে কামৰূপ সিলেক্ট কৰিলোঁ। ডিষ্ট্ৰিক্ট সিলেক্ট কৰাৰ লগে লগে টিচাৰ সিকিং ট্ৰান্সফাৰ টু ব্লক, কোন ব্লকলৈ আপুনি যাব বিচাৰে ইয়াতে আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে মই দুটামান ব্লক ক্লিক কৰি দেখুৱাইছোঁ আপোনালোকক। ইয়াতে চমৰীয়া আৰু ছয়গাঁও মই দুটা ব্লক ক্লিক কৰিছোঁ। দুটা ব্লক সিলেক্ট কৰিলে তাৰ বেছি আপোনালোকে সিলেক্ট কৰিব নোৱাৰে। তাৰপিছত 3rd নম্বৰ গ্ৰাউণ্ড হ'ল গ্ৰাউণ্ড অফ ট্ৰান্সফাৰ, কোনটো গ্ৰাউণ্ডত আপুনি ট্ৰান্সফাৰ হ'ব বিচাৰে। ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াতে কেইবাটাও অপশ্যন আহি গৈছে। ট্ৰিটমেণ্ট অফ টিচাৰ্ছ অৰ দেয়াৰ ডিপেণ্ডেণ্টছ, এই শিক্ষকসকলৰ নিজৰ কিবা জটিল বেমাৰত আক্ৰান্ত হৈ থাকিলে সেই বেমাৰৰ চিকিৎসাৰ কাৰণে আপুনি ট্ৰান্সফাৰ হ'ব পাৰে, নাইবা আপোনাৰ ওপৰত ডিপেণ্ডেণ্ট কৰি থকা আপোনাৰ মা দেউতা বা নিজৰ ঘৈণীয়েক বা ল'ৰা ছোৱালী যদি কেনেকুৱা জটিল বেমাৰত আক্ৰান্ত হৈ থাকে এইবিলাকৰ ট্ৰিটমেণ্টৰ কাৰণে আপুনি ট্ৰান্সফাৰ বিচাৰিব পাৰে। টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ, আপোনাৰ যদি বৃদ্ধ পিতৃ মাতৃ আছে, অধিক বৃদ্ধ আপোনাৰ বাহিৰে আৰু মানে চোৱা চিতা কৰাৰ মানুহ নাই, তেতিয়াহ'লে তেওঁলোকৰ কাৰণে আপুনি ট্ৰান্সফাৰ বিচাৰিব পাৰে। স্পাউচ ইন ডিফাৰেণ্ট লোকেশ্যন, আপোনাৰ ঘৈণীয়েক যদি বেলেগ ঠাইত আছে, আপুনি যদি বেলেগ ঠাইত আছে, গতিকে আপুনি সেই ঠাইৰ পৰা আপোনাৰ ওচৰত এই ঘৈণীয়েকৰ ওচৰত আহিবলৈ আপুনি সেইটো গ্ৰাউণ্ডত ট্ৰান্সফাৰ বিচাৰিব পাৰে। PWD কমপ্লিটেড 2 years অফ ছাৰ্ভিচ, অৰ্থাৎ ফিজিকেল হেণ্ডিকেপ যদি থাকে কোনোবা, তেখেতে যদি 2 বছৰ কমপ্লিট কৰিছে তেওঁলোকে সেইটো গ্ৰাউণ্ডত ট্ৰান্সফাৰ বিচাৰিব পাৰে। ফৰ ছেফটি এণ্ড ছিকিউৰিটি পাৰপজ, অৰ্থাৎ কোনোবা ছোৱালী বা বোৱাৰী মানুহ যদি কিবা বিপদজনক স্থানত চাকৰি কৰি আছে, তেওঁলোকৰ মানে ছিকিউৰিটিৰ ভয় আছে, তেতিয়াহ'লে সেইটো গ্ৰাউণ্ডতো তেওঁ সেইটো ট্ৰান্সফাৰ বিচাৰিব পাৰে। কমপ্লিটেড 10 years অফ ছাৰ্ভিচ, অৰ্থাৎ চাকৰিকাল 10 বছৰ সম্পূৰ্ণ হৈছে, তেওঁ সেইটো গ্ৰাউণ্ডতো ট্ৰান্সফাৰ বিচাৰিব পাৰে। চেঞ্জ অফ ৰেচিডেন্স ডিউ টু মেৰিজ, অৰ্থাৎ বিয়াৰ কাৰণে যদি কিবা চাকৰি
এই স্থানটো পৰিৱৰ্তন হৈছে আপোনাৰ কোনোবা এজন ধৰক কোনোবা এজন ছোৱালীয়ে আগতে চাকৰি পাইছিলে নিজৰ ঘৰৰ ওচৰতে কিন্তু তাই বিয়া হৈ গ'ল বেলেগ এটা ডিষ্ট্ৰিক্টত তেতিয়া তাই সেই গ্ৰাউণ্ডত সেই ডিষ্ট্ৰিক্টলৈ যাবৰ কাৰণে ট্ৰান্সফাৰ বিচাৰিব পাৰে আৰু এনি আদাৰ জাষ্টিফাইবল গ্ৰাউণ্ড অৰ্থাৎ ইয়াৰ উপৰি যদি আপোনাৰ কিবা উপযুক্ত কাৰণ থাকে এনেকুৱা ডকুমেণ্ট আপুনি যদি ছাবমিট কৰিব পাৰে সেই বিষয়টো আপুনি ট্ৰান্সফাৰ বিচাৰিব পাৰে ইয়াতে গ্ৰাউণ্ড কেইটা হ'ল মই ইয়াতে টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ এইটো চিলেক্ট কৰিছোঁ এইটো গ্ৰাউণ্ডত মই ট্ৰান্সফাৰ হ'ব বিচাৰিছোঁ এতিয়া ইয়াতে চিৰিয়েল নম্বৰ 1 দিয়া আছে চিলেক্ট ডকুমেণ্ট এতিয়া যদি আপুনি সেইটো গ্ৰাউণ্ডত ট্ৰান্সফাৰ হ'ব বিচাৰিছে প্ৰত্যেক গ্ৰাউণ্ডৰ কাৰণে ডকুমেণ্ট বেলেগ বেলেগ থাকিব আপোনাৰ চিলেক্ট ডকুমেণ্ট ইয়াৰ চিলেক্ট ডকুমেণ্ট দিয়াৰ লগে লগে ইয়াতে ৰিলেশ্যন চাৰ্টিফিকেট উইথ পেৰেণ্টছ অৰ্থাৎ আপোনাৰ পেৰেণ্টৰ লগত আপোনাৰ যিটো ৰিলেশ্যন আছে সেইটো কিহৰ ভিত্তিত আপুনি প্ৰুফ কৰিব তাৰ এটা চাৰ্টিফিকেট দিব লাগিব সেল্ফ ডিক্লেৰেশ্যন যদি দিয়ে আপুনি তেতিয়াহ'লে ইয়াতে ফৰ্মেট এটা ডাউনলোড কৰিব লাগিব এই ডাউনলোড ফৰ্মেটত ক্লিক কৰিলে এইটো ফৰ্মেট এটা ডাউনলোড হ'ব এইটো ফৰ্মেট ইয়াতে আছে আণ্ডাৰটেকিং এইটো আছিল আপোনাৰ এল্ডাৰলি চিলেক্ট কৰাৰ লগে লগে এইটো ফৰ্ম ইয়াৰ পিছত যদি আপুনি বেলেগ এটা ট্ৰিটমেণ্ট অফ দেয়াৰ ডিপেণ্ডেণ্টছ এইটো যদি আপুনি চিলেক্ট কৰে এল্ডাৰলি পাৰ্চনটো বাদ দি তেতিয়াহ'লে আপুনি কি দিব লাগিব ইয়াতে মেডিকেল বৰ্ডৰ চাৰ্টিফিকেট দিব লাগিব আৰু প্ৰুফ অফ ৰিলেশ্যন উইথ ডিপেণ্ডেণ্টছ মেডিকেল বৰ্ডৰ চাৰ্টিফিকেট যদি আপুনি আনিব পাৰে তেতিয়াহ'লে ইয়াতে দি দিব প্ৰুফ অফ ৰিলেশ্যন উইথ দ্য ডিপেণ্ডেণ্টছ আপোনাৰ ডিপেণ্ডেণ্টৰ ওপৰতে আপোনাৰ যিটো ৰিলেশ্যন NRC ইত্যাদি দিব পাৰে তাৰপিছত আপুনি এতিয়া আহক আমি দুটা গ্ৰাউণ্ড গ'লোঁ এতিয়া স্পাউচ ইন ডিফাৰেণ্ট লোকেশ্যন এইটো যদি আমি চিলেক্ট কৰোঁ তেতিয়াহ'লে ইয়াতে চাব ইয়াতে চিলেক্ট আহিব মেৰিজ চাৰ্টিফিকেট আৰু স্পাউচ চাৰ্টিফিকেট মেৰিজ চাৰ্টিফিকেট দিলে হ'ব স্পাউচ ছাৰ্ভিচ চাৰ্টিফিকেট আপুনি যে আপোনাৰ ঘৈণীয়েকে যে ছাৰ্ভিচ কৰি আছে সেই বিষয়ে আপুনি ব্লকৰ পৰা এখন চাৰ্টিফিকেট লৈ আহিব লাগিব সংশ্লিষ্ট ব্লকৰ পৰা চাৰ্টিফিকেট এখন লৈ আহিব তাৰপিছত আপুনি চুজ ডকুমেণ্ট চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত আপোনাৰ ফাইলৰ পৰা এই চাৰ্টিফিকেটটো আপুনি আপলোড কৰি দিব তাৰপিছত আমি PWD কমপ্লিট 2 years এইটো ক্লিক কৰিলোঁ এইটো ক্লিক কৰাৰ লগে লগে আমাৰ ইয়াতে কি চিলেক্ট কৰিব আহে এপইণ্টমেণ্ট লেটাৰ আৰু মেডিকেল চাৰ্টিফিকেট আপোনাৰ নিজৰ এপইণ্টমেণ্ট লেটাৰখন আপুনি আপলোড কৰিব লাগিব আৰু মেডিকেলত চাৰ্টিফিকেট ফিজিকেল হেণ্ডিকেপ যিটো চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব ফৰ ছেফটি এণ্ড ছিকিউৰিটি পাৰপজ আপোনাৰ যদি কিবা অসুবিধা আছে আপোনাৰ যদি নিজৰ ছেফটি আৰু ছিকিউৰিটিৰ কাৰণে বৰ অসুবিধা হৈছে এতিয়া DC চাৰ্টিফিকেট আনিব লাগিব আপুনি DCৰ পৰা এখন তাতে চাৰ্টিফিকেট আনি ইয়াতে আপলোড কৰি দিব লাগিব তাৰপিছত আৰু এটা গ্ৰাউণ্ড আছে কমপ্লিটেড 10 years আপোনাৰ যদি 10 বছৰ কমপ্লিট হৈছে তেতিয়াহ'লে আপুনি বিচাৰিব পাৰে নাইবা এপইণ্টমেণ্ট লেটাৰ দিলে আপোনাৰ হৈ যাব আৰু এটা গ্ৰাউণ্ড আছে চেঞ্জ অফ ৰেচিডেন্স আপুনি যদি নিজৰ ঠাই সলনি কৰিছে আপুনি যদি বেলেগ জাগাৰ বাসিন্দা হৈছে তেতিয়াহ'লে আপুনি এইটো গ্ৰাউণ্ডতে ট্ৰান্সফাৰ বিচাৰিব পাৰে আৰু ইয়াতে আপুনি এপইণ্টমেণ্ট লেটাৰ মেৰিজ চাৰ্টিফিকেট অফ চেঞ্জ অফ হোম ডিষ্ট্ৰিক্ট টু মেৰিজ অৰ্থাৎ নিজৰ ডিষ্ট্ৰিক্টৰ পৰা বিয়া হৈ যোৱালৈ ঠাইলৈ যে আপুনি চেঞ্জ হৈছে সেইটো এটা চাৰ্টিফিকেট আপুনি জমা দিব লাগিব লাষ্টত আছে এনি আদাৰ জাষ্টিফাইবল গ্ৰাউণ্ড এইটো দিলে আপুনি এনি ৰিলেভেণ্ট ডকুমেণ্ট কিহৰ ভিত্তিত আপুনি ট্ৰান্সফাৰ বিচাৰিছে সেইটোৰ ওপৰত ভিত্তি কৰি আপুনি এইটো ডকুমেণ্ট আপলোড কৰিব লাগিব তাৰপিছত এই ডকুমেণ্ট এটাৰ বেছি যদি আপুনি ডকুমেণ্ট আপলোড কৰিব লাগে তেতিয়াহ'লে আপুনি এটা ডকুমেণ্ট আপলোড কৰাৰ লগে লগে এড বটনত ক্লিক কৰিব লাগিব আৰু এড বটনত ক্লিক কৰাৰ লগে লগে আৰু এটা কলাম আহি যাব এটা বস্তু মই আপলোড কৰিলোঁ এতিয়া এড মাৰাৰ লগে লগে আৰু এটা ঘৰ আহি যাব এনি ৰিলেভেণ্ট ডকুমেণ্ট ইয়াৰ ওপৰত ভিত্তি কৰি যদি আপুনি বেলেগ কিবা আৰু ডকুমেণ্ট আপলোড কৰিব খোজে তেতিয়াহ'লে আপুনি আৰু এড বাটন মাৰি যাব লাগিব গোটেইখিনি ডকুমেণ্ট সাৱধানে আপলোড কৰিব যাতে কোনো ভুল নহয় আপোনালোকে গোটেইখিনি ফৰ্ম ফিল আপ কৰোঁতে অতি সাৱধানতাৰে কৰিব লাগিব কাৰণ বৰ বেছি আপলোড কৰিবলগীয়া নাই কেইটামান ডকুমেণ্টহে আপলোড কৰিব লাগে আৰু এইখিনি অলপ কষ্ট কৰি চাৰ্টিফিকেটকেইটা ভাল চাৰ্টিফিকেট আনিব যাতে কোনো কাৰণতে ৰিজেক্ট নহয় গতিকে শেষত আপোনালোকে গোটেইখিনি আপলোড কৰাৰ পিছত ইয়াতে ছাবমিট বটন আছে ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ট্ৰান্সফাৰটো
পৰ্টেলত পেণ্ডিং হৈ থকা দেখাব। ইয়াৰ পিছত ডিষ্ট্ৰিক্ট বা ষ্টেট লেভেলত ভেৰিফিকেশ্যন হ'ব। ভেৰিফিকেশ্যন কৰি তেওঁলোকে যদি ঠিক থাকে পায় আপোনালোকৰ ট্ৰেন্সফাৰটো সিহঁতে এপ্ৰুভ কৰি দিব। এপ্ৰুভ কৰি দিলে আপোনালোকৰ ট্ৰেন্সফাৰ হৈ যাব। ঠিক আছে, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু কিবা জানিব লগা থাকিলে আপোনালোকে কমেণ্ট কৰিব পাৰে, পিছত আপোনালোকক সেই বিষয়ে কৈ দিম। ধন্যবাদ।